গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনস্থ ছাত্ৰ ছাত্ৰীৰ বাবে 2021 বৰ্ষটো হৈছে আটাইতকৈ দুৰ্ভাগ্যজনক হয়তো এটা বছৰ, যিটো বছৰ ছাত্ৰ ছাত্ৰীসকলে ইমান দিন অপেক্ষা কৰাৰ পাছতো বৰ্তমানলৈকে ফলাফল লাভ কৰিবলৈ সক্ষম নহ'ল। আটাইতকৈ দুৰ্ভাগ্যজনক কথা এয়ে যে ক'ভিডকালীন পৰিস্থিতিৰ বাবে অনলাইন যি আমাৰ পৰীক্ষা পদ্ধতিত আমাৰ পৰীক্ষা অনুষ্ঠিত হৈছিল, তাৰ পাছত আচলতে ফলাফলসমূহ খৰতকীয়া হ'ব লাগিছিল, কিন্তু কাৰ্যত সেয়া হৈ নুঠিল। তাৰ পৰিৱৰ্তে আমি দেখিবলৈ পালোঁ যে বিগত সময়ত ফলাফল বাৰে বাৰে পিছুৱা হ'ল, আৰু এতিয়ালৈকে ছাত্ৰ ছাত্ৰীসকলে নাজানে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে কেতিয়া ফলাফল ঘোষণা হ'ব, যাৰ বাবে ইতিমধ্যে তেজপুৰ বিশ্ববিদ্যালয়, হায়দৰাবাদ বিশ্ববিদ্যালয়, আনকি দিল্লী বিশ্ববিদ্যালয় আদিৰ দৰে আগশাৰী শিক্ষানুষ্ঠানসমূহত বিভিন্ন পাঠ্যক্ৰমত নামভৰ্তি কৰিবলৈ বঞ্চিত হৈছে বহুতো ছাত্ৰ ছাত্ৰী। বিভিন্ন পাঠ্যক্ৰমসমূহত দেখা যায় যে অনলাইন যি পৰীক্ষা বা তাৰ যিটো CGPA তাৰ ওপৰত নিৰ্ভৰ কৰি এইবাৰ নামভৰ্তি প্ৰক্ৰিয়া সম্পন্ন হৈছে, কোনো কোনো ক্ষেত্ৰত এণ্ট্ৰেঞ্চ অনুষ্ঠিত কৰা হৈছে। কিন্তু প্ৰায়সমূহ ক্ষেত্ৰতে আমি দেখিবলৈ পাইছোঁ যে যিটো চূড়ান্ত পৰীক্ষাৰ সম্পূৰ্ণ CGPA বা তাৰ যি পাৰ্চেণ্টেজ সেয়া বিশ্ববিদ্যালয়সমূহে বিচাৰিছে, কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই ক্ষেত্ৰত সেই নথি পত্ৰসমূহ জমা দিব পৰা নাই। আজি চাওক, এই মেইলটো চাওক মোৰ হাতত আছে, যিটো দিল্লী বিশ্ববিদ্যালয় ফালৰ তৰফৰ পৰা আহিছে, য'ত উল্লেখ কৰা হৈছে যে 18 তাৰিখৰ পৰা 21 তাৰিখৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলৰ হাতত অন্তিম সুযোগ আছে, য'ত তেওঁলোকে তেওঁলোকৰ মাৰ্কশ্বীটসমূহ তেওঁলোকে আপলোড কৰিব পাৰিব বা যিটো CGPA সেয়া আপলোড কৰিব পাৰিব। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই আশাও এতিয়া আশা শূন্য নিচিনা হৈ পৰিছে যে শেষ মুহূৰ্ততো তেওঁলোকে আপলোড কৰিব কি, কাৰণ তেওঁলোকৰ ফলাফল এতিয়ালৈকে হাতত আহি পৰাহি নাই। আমাৰ ক্ষেত্ৰতে আমি চূড়ান্ত পক্ষৰ এগৰাকী শিক্ষাৰ্থী হিচাপে এটা বস্তু অনুভৱ কৰিছোঁ যে বিভিন্ন সময়ত বিশ্ববিদ্যালয়খনে যদিও ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন দিশত বিকাশৰ বাবে যথেষ্ট কাম কাজ কৰিছে, কিন্তু পৰীক্ষা কেন্দ্ৰিক বিভিন্ন বিতৰ্কই বিশ্ববিদ্যালয়খনক কোনোদিন লগেৰা নাই, আৰু সেইবাবে এইবাৰো দেখিবলৈ পাইছোঁ যে ফলাফলৰ ক্ষেত্ৰত যথেষ্ট লেহেম হৈছে, বিভিন্ন বেমেজালিৰ সৃষ্টি হৈছে। প্ৰশ্নকাকত কটাৰ পৰা ফলাফল ঘোষণালৈকে গুৱাহাটী বিশ্ববিদ্যালয়খন সদায় কিছু বিতৰ্ক আৱৰ্তত থাকে, এইবাৰো তাৰ ব্যতিক্ৰম নহ'ল, গতিকে আমি যথেষ্ট আশাহত হৈছোঁ। লগতে আমি বন্ধুবৰ্গৰ পৰা জানিব বিচাৰিছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰতো কিছু বেমেজালি সৃষ্টি হৈছে, যিসকল ছাত্ৰ ছাত্ৰী বিভিন্ন কাৰণত তেওঁলোকৰ বেগ লাগিছিল, তেওঁলোকৰ ৰিজাল্ট পোৱা নাই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ তৰফৰ পৰা মই এইটো অনুৰোধ কৰিম যে বিশ্ববিদ্যালয় কৰ্তৃপক্ষে সোনকালে যাতে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ লগত হেতালি নেখেলে। ইতিমধ্যে এটা কথাটো ঠিক যে বহুত ছাত্ৰ ছাত্ৰী এটা মূল্যৱান শিক্ষাবৰ্ষ ইতিমধ্যে নষ্ট হৈ গৈছে, গতিকে আৰু হেতালি নালাগে খেলিব। তেওঁলোকে ছাত্ৰ ছাত্ৰীসমূহৰ ফলাফলসমূহ সোনকালে ঘোষণা কৰিব লাগে আৰু খুব শীঘ্ৰে ক্ষিপ্ৰতাৰে আৰু শুদ্ধভাৱে এই কামখিনি হ'ব লাগে, যাতে ছাত্ৰ ছাত্ৰীসকলে গোটেই জীৱনৰ বাবে তেওঁলোকে যাতে এই গুৱাহাটী বিশ্ববিদ্যালয় পঢ়াৰ বাবে অনুতপ্ত এটা মনলৈ থাকিবলগীয়া নহয়। গতিকে আমাৰ শ্ৰদ্ধা বিশ্ববিদ্যালয়, যিখন বিশ্ববিদ্যালয়ে আমাক শিক্ষা দিলে, তেওঁলোকক আমি কৰজোৰে এয়াই অনুৰোধ কৰিছোঁ। আৰু মই এইবাবে বিশ্ববিদ্যালয়ক অনুৰোধ কৰিছোঁ, এতিয়াও আজি দিল্লী বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত এইটো হয়তো অন্তিম সুযোগ হ'ব পাৰে, 21 নৱেম্বৰ আগত যিসকলে CGPA তেওঁলোকে আপলোড কৰিবলৈ অনুৰোধ কৰিছে দিল্লী বিশ্ববিদ্যালয়, এই ক্ষেত্ৰত মই অনুৰোধ কৰিছোঁ যে এতিয়াও হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী হয়তো বঞ্চিত হ'ব পাৰিব, আৰু দুই এক বিশ্ববিদ্যালয়ৰ নামভৰ্তি প্ৰক্ৰিয়া এতিয়াও সম্পূৰ্ণ হোৱা নাই, গতিকে এতিয়াও অনুৰোধ কৰিছোঁ সেইসকল মেধাৱী ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি এতিয়া অন্ততঃ ফলাফলটো সুখ্যতাৰে ঘোষণা কৰি দিয়ক।